এটা আমি গ্লুকন দি বানাবো লে লেছো But that's all right hush आज बहुत दिन मूरत आपनलोकलेटा ब्लग लैसो वेलकम टू साइ मिथ संगीता और आज मैं ब्लग तो कि देखा अपने चाय थे गा पा धुए आज चुली धुल गरम जो दुदिन मूरे मूरे चुली नुधु तजुआए और आपलोले कि बारू जानसन आज ब्रेकफास्ट बनम रंगालाउ भाजी और रुटी और इहते अवश्य भाजी खा भल नपाय तथा तो डांगर खा तो लगे तहतक जोर कर खुआबले चेस्ा कर रंगालाउ फल मैं कटि लिया और आटा तो मारि लोक पाई आटा मरा हो गल रंगालाउ कटि ललो और आटा मैं आसलते दुदिन कारण मारिशो आटा मारे मैं अक बेसिक मारो और सदा सदा आटा मारि थे मन ना जाए मैं अक सरकें मार प्रथम रंगालाउ भाजिखिनि बनाय लौं एया तेल गरम हो गैछे ताते दि दिछो केटामान पाँच फुरन शुकान जलकिया और तेजपात और लगते दिछो पियाज और नहरु केफुटामान भालदरे गुटेखिनि लराय भाजि लम रंगालाउ भाजि तेनेदरे नहरु दि दिले खाबले भाल लागे गुटाके याते दिछो एतिया हालधि और लगते दि दिछो अलप धनियार गुड़ि और अलप दि दिछो रेड चिली पाउडार गुटेखिनि भालदरे लराय लैछो आरो याते अकनमान भाज खुआर पासते एतिया रंगालाउखिनि दि दिम याते आरो रंगालाउर लगते मैं दुटा मिडियम साइजर आलू काटि दिछो आलू दिले भाजिखनर हुवाटो बेसि भाल हय आन्दाज मते एतिया निमख दि दिछो भालदरे गुटेखिनि लराय अकनमान पानी छटियाय दिम जाते लागि नधरे तार पासत ढाकनखन दि अलप समय भाज खाबो कारणे राखि दिम एया अकनमान पानी दि दिछो हरहके दिब नालागे नहले हेरहेरिया हो जाबो एके ढाकनखन लगाय अकनमान भाज खाबले दि रंगालाउ भाजितु हकलै बनाबो जानि तथापितु मय केनेदरे बना आपनालोकक देखुवाइसु ताके एया मय अकनमान जालुकर गुरि दि दिछो सटियाय रंगालाउ आरो आलुखिनि हिजार पासत आरो माजते मय अकनमान पानीउ दिलु तेतियाहे रंगालाउ भाजिकन थपथपिया हबो आरो खाबले बेसि भाल हबो आलुखिनि भागी गैछे प्राय हिजिसे आरो एतिया ढाकनखन दि अकनमान हमुवार पासते गेस अफ करि नमाय थम एया आमार रंगालाउ भाजि रेडी होय गल रुटि लगत खाबर कारणे एया मय आपोनालोकक एटा बस्तु देखाबले लैछु एया होइसे बगेनभेलियार काटिंग्स खिनि केदिनमानर आगते मय एटा भिडिओ दिसिलु बगेनभेलिया काटिंगर उपरत आरो एतिया ए काटिंग्स खिनि मय पानी दिसु आरो यार धुनिया के पुखा उलाइसे अलप दिनर पिसते धुनिया के पातबुर उलाइ आहिबो आरो लगते बाकी किटा फुलोतु पानी दिसु रुटी दिखन बनाय लैछु एतिया इहते माने दुखन दिखे देखाइले कारण मय एखन निय दिउ किन्तु लागु डाङर करि डाङरके एखन बनाय ताहा बनाय हे जदि आथि दिखे लागै सारि गलाबो करिलौ आमी डाङर गर्न कोलो डाङर डाङर एखन करिलौ डाङर डाङर एखन करि मैं इतना बनबलगिया लाडूकटा कर बी एक्सट्रा आटाखिनि एटा कन्टेनार भरा थम एनेदरे कन्टेनार भरा फ्रिज थ पीछे खा पड़े पिछदिनार कारण एया रुटी बेली लैसो एकदम एन प्रकांड रुटी गोटे बेलनाखन जुरी जो के तारे आसलते इहति दुखन रुटी नेखा एखने खाए मैं एखनके डांगर कर दीसूँ आम डांगर डांगर एखने कर लैसो गरम बड़ बेसिके बनबले आमनी लगे एया चौकसन साइज तो गोटे तवाखनते धरी गई लरा छोवालीक परापक्षत रिफाइन तेल दियातके घी रुटी दियाटुए भाल इतर रेडी हो गल ब्रेकफास्ट रुटी और रंगालाउ भाजी एतिया जेगा जेगा दी थो आहूं
এয়া ধুনু এফালে বিজি অনলাইন ক্লাসত আজি ভিডিও করার চক্রত এটু দিয়া দেরি হয়ে গেল তাহাঁতক ব্রেকফাস্ট ধুনু এল এই রঙালা ভাজিটো পুরা খাবা দেই ধুনিয়াকে এতিয়া আনিছো জিয়া এজনি জিয়া বিজি টিভি চোৱাত কি চাই চাই বাপু এতিয়া ময়ো খাই লৈছো ৰঙালাও আৰু আলুৰ এই কম্বিনেশ্যনটো খাই বিৰাটেই ভাল লাগে আপোনালোকে কোনে কোনে ভাল পায় জনাবচোন আৰু ৰঙালাওৰ লগত এই জালুকৰ গুড়ি অকণমান দিলে আৰু বেছি ভাল লাগে খাবলৈ অলপ পাছতে মোৰো আছে অনলাইন ক্লাছ সেইকাৰণে খাই মই আজৰি হৈ লওঁ তাৰপিছত আপোনালোকক লগ পাই আছো এতিয়া অনলাইন ক্লাছ কৰি এইমাত্ৰ আজৰি হৈ আহিছোঁ আৰু ভাত বনাবলৈ আছে দিনৰ লগতে মেচিনতো কাপোৰ দিয়া আছে সেইখিনি প্ৰথমতে মেলি ল'ম তাৰপিছত যাম ভাত বনাবলৈ এতিয়া ফেনৰ তলত অকণমান বহি লৈছোঁ আৰু জিয়া আজি কিবা দিবানি আৰু এতিয়া মই নিজে লুকনি বনাম এয়া ভাত বনাবলৈ ৰেডি হৈছোঁ দাইলটো পাতি লওঁ এয়া দাইল হালধি নিমখ দিয়া আছে আৰু এইটো সব কচু আজি দাইলত কচু দি খাম আপোনালোকে কোনে কোনে কচু খাই দাইলত দি জনাবচোন মোৰ খুবেই প্ৰিয় এইটো এতিয়া আমি লুকনি বনাবলৈ লৈছোঁ ফাৰ্ষ্ট অফ অল আমি তিনিটা গ্লাছ লৈ লৈছোঁ তাৰপিছত লুকনি লৈ লৈছোঁ এখন চামুচ লৈ লৈছোঁ তাৰপিছত পানী লৈ লৈছোঁ প্ৰথমতে আমি পানী লওঁ মা গ্লুকন ডিটো দিবলৈ লৈছোঁ এতিয়া আমি ডাইৰেক্ট এইটো চামচোন দেই মা মই গ্লুকন ডি বনাই আনিছোঁ থেংক ইউ মজা গৰমত একদম ভাল লাগি গৈছে এই মানে এইকেইদিন আমাক খুব খুৱাই আছে গ্লুকন ডি বনাই বনাই আৰু ইয়াত ধুনুকো খুৱাই মোকো খুৱাই আৰু তাই নিজেও খায় তাই নিজে খোৱাতকৈ গৈছে আমাক বনাই দি বিৰাট ফূৰ্তি পায় আৰু আজি তাই ক'লে আপোনালোকক দেখুৱাওঁ বুলি সেইকাৰণে দেখুৱাইছে কেনেদৰে বনায় এতিয়া মই খাই লৈছো এতিয়া আপোনালোকক মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে প্লিজ কমেন্ট কৰি জনাবচোন দাইলখিনি বইল কৰা হৈ গ'ল এতিয়া তেল মাৰি লৈছোঁ আৰু তাৰ কাৰণে কেইটামান পাঁচফোৰণ দি ল'লোঁ তেলতে ভজাৰ পিছত এতিয়া দাইলখিনি দি দিছোঁ আৰু দাইলত এনেদৰে কচু দি খাই খুবেই ভাল লাগে আপোনালোকৰ কোনে কোনে ভাল পায় মোক জনাবচোন কচুখিনি কিন্তু ভালদৰে সিজি গলি যাব লাগিব তেতিয়াহে বেছি ভাল লাগিব খাই এয়া ধুনীয়াকৈ সিজি গৈছে কচুখিনি অকণমান পানী দি দিছোঁ বেছিকৈ ডাঠ হ'লেও ভাল নালাগে ভালদৰে উতল অহাৰ পাছতে মই এতিয়া দাইলখিনি নমাই থ'ম এতিয়া মই বনাবলৈ লৈছোঁ মোৱা মাছ পাতত দিয়া তাৰ কাৰণে এতিয়া কলপাতখিলা জুইতে সেকি লৈছোঁ গেছত এতিয়া ফাটি নাযায়
এয়া হৈ গল কলপাত খিলাত এতিয়া দি দিছো মুয়া মাছ কেটা আৰু মুয়া মাছ কেটা মই ভালদৰে পেটুবোৰ গুছাই ধুই ললু আৰু পেটু অকণমান থাকিলে তেতিয়া তিতা তিতা লাগে আৰু খুব ভালদৰে ধুই লব লাগে তাতে দি দিছো কাটি লোৱা এটা পিয়াজ দীঘল দীঘলকে কাটি লৈছো আৰু লগতে দিছো নহৰু আৰু আদা কাটি লোৱা কেঁচা জলকীয়া জলকীয়া নিজৰ আন্দাজ মতে দিব পাৰি কম বেছি আন্দাজ মতে অলপ নিমখ দিছো আৰু অকণমান মিঠাতেল গুটেখিনি এতিয়া ভালদৰে হানি লৈছো কলপাত খিলা এতিয়া মেৰিয়াই খুব ধুনীয়াকৈ এটা পেকেট কৰি ল'ব লাগে যাতে বাহিৰলৈ ওলাই নাহে এয়া মই এনেদৰে পেকেট কৰিছোঁ আৰু অলৰেডি কলপাত খিলা অকণমান ফাটি আছিলে এইফালে আৰু এখন তাৰ লগতে জইন কৰি দিব লাগিব এয়া আৰু অকণমান কলপাত লগাই দিছোঁ এইফালে বেক চাইডে এতিয়া সূতা নাইবা ৰছীৰে টোপোলাটো বান্ধি দিব লাগে ভালকৈ আৰু মই এতিয়া কলপাতৰে এই ঠাৰিৰ ৰছী উলিয়াই লৈছোঁ তাৰ দি এতিয়া বান্ধি ল'ম ভালদৰে পেকেটটো এতিয়া ৰেডি হৈ গ'ল এতিয়া যিহেতু জুই নাই বনাবৰ কাৰণে সেইকাৰণে মই এতিয়া গেছতে মই ননষ্টিকৰ কেৰাহীখন পাতি দিছোঁ আৰু তাতে অকণমান মিঠাতেল দিছোঁ লুৰ কেৰাহী হ'লে বেছি ভাল হয় মই এতিয়া এইখনত দিয়াৰ কাৰণে তেল অকণমান দিবলগীয়া হৈছে পেকেটটো তাতে দি ওপৰত ঢাকনখন লগাই দিম এতিয়া আৰু 5 মিনিটৰ মূৰে মূৰে এতিয়া পেকেটটো আমি হিলুটি হিলুটি কৰি থাকিব লাগে আৰু 15 মিনিটমান এনেদৰে সিজিবলৈ দিয়াৰ পাছতেই মাছ পাত্ৰত দিয়া ৰেডি হৈ যাব এয়া টোপোলাটো এতিয়া খুলিছোঁ ধুনীয়াকৈ সিজি গৈছে এয়া চব খাবলৈও বহুত টেষ্টি হ'ব আৰু এতিয়া ইয়াতে মই অকণমান নেমু ৰস চেপি দিছোঁ নেমু ৰস অকণমান দি দিলে টেষ্টটো আৰু ভাল হ'ব ভালদৰে চামুচ এখনেৰে সকলোবোৰ মিলাই দিছোঁ এতিয়া তাৰপিছত গৰমে গৰমে এতিয়া আমি ভাতৰ লগত খাবলৈ ৰেডি হৈ গ'ল আপোনালোকে নিশ্চয় এনেদৰে খাইছে আৰু যদি খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাবচোন বহুত ভাল লাগে ভাত পানী খাই আমি জিৰাই হতাই ললোঁ আৰু আজিৰ ব্লগটো ইমানতে সামৰিছোঁ আপোনালোকে যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰৰ কাৰণে চাইছে আৰু লগতে ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি দিব আজিলৈ আহিছোঁ পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই